শিলং গুৱাহাটী পথত চাৰি যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা। মেঘালয় আৰক্ষীয়ে ৰুজু নকৰিলে অসমৰ যুৱতীৰ গোচৰ। মেঘালয় লেটলামৰ পৰা গুৱাহাটীলৈ উভতি অহাৰ বাটতে চাৰি যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা কৰিলে সুৰাক্ত দুৰ্বৃত্তৰ দলে। শ্বিলং গুৱাহাটী পথত নংপু পোৱাৰ আগে আগে যুৱকৰ দলটোৱে গাড়ীৰে আগচি ধৰিলে যুৱতী কেইগৰাকীৰ গাড়ীখন। 7:45-7:50 এনেকুৱা টাইমত হয়। আমি আহিছিলোঁ লাইটলুম ফুৰিব গৈছিলোঁ, চাৰিগৰাকী ছোৱালী গৈছিলোঁ। এখন উডলেণ্ড ধাবা আছে ন নংপুৰ অলপ আগত, বেক চাইডৰ পৰা আমি দেখা পাইছোঁ যে এখন খুব গাড়ী হৰ্ণ মাৰি আছে হা, আৰু চিনেমাৰ নিচিনা অলপ দূৰ আগত গাড়ীখন মানে একা বেকা কৰি ৰখাই দিছে। লগালগ চাৰিজন ল'ৰা দৰ্জা খুলি আহিছে, পুৰা তেওঁলোকে পুৰা মদ খাই আছে। যুৱকৰ দলে অশ্লীল ইংগিতেৰে চলালে ট্ৰাক, শাৰীৰিকভাৱে আক্ৰমণ কৰিলে চাৰি যুৱতীক। সদাব্যস্ত শ্বিলং গুৱাহাটী পথত ফুটগধূলিতে চলা আক্ৰমণক লৈ হতবাক হৈ পৰিল যুৱতী কেইগৰাকী। কথা নাই, বতনে ডিঙিত মাৰিছে, চুলিত ধৰিছে, এটাই ভৰিত টানিছে, মানে তাইক টানিছে কিহত, ড্ৰাই ড্ৰাইভিং ছিটত আছে, তাইক যদি ওলাই নিব পাৰে তেতিয়া আমাক এটেক কৰিব। উপায়হীন হৈ যুৱতী কেইগৰাকীয়ে যোগাযোগ কৰাৰ চেষ্টা কৰিলে কিছুদিন পূৰ্বে নাৰী সুৰক্ষাৰ বাবে অসম চৰকাৰে মুকলি কৰা 181 নম্বৰত। কিন্তু দুৰ্ভাগ্যজনকভাৱে 181 নম্বৰত যোগাযোগ কৰাত ব্যৰ্থ হ'ল যুৱতী কেইগৰাকী। যোৰাবাট থানাত অহাৰ আগতে মই 181 ডাইল কৰিছোঁ, যিহেতু মই জানো মেঘালয়ত নালাগে, 181 হয়তো অসমত লাগিব। লগাইছোঁ, কোনো কাৰণত তাৰ ৰেছপঞ্চ নাই, কোনো 181 কামেই নকৰে। কিন্তু তাৰ পাছতো ধৈৰ্য নেহেৰুৱে কৌশলেৰে দুৰ্বৃত্তৰ কবলৰ পৰা পলায়ন কৰিলে চাৰি যুৱতীয়ে। মোৰ ভণ্টিজনীয়ে কি কৰিলে, যেতিয়া মোৰ ফালে চুচা লওঁতে তাই গাড়ীটো পূৰা ষ্টাৰ্ট দিছে, আৰু ষ্টাৰ্ট দি আমি মানে কেনেকুৱাকৈ পলাইছোঁ, তেওঁলোকে ৰাস্তাৰ মাজত গাড়ী ৰখাইছে, গাড়ীত আমি এটা ছাইড তেওঁলোকক খুন্দা খাই মানে আমি ওলাই আহিছোঁ। মেঘালয় আৰক্ষীৰ সৈতে যোগাযোগ কৰিলে সুৰাসক্ত যুৱকৰ হাতত নিৰ্যাতিত অসমৰ চাৰি যুৱতীয়ে। কিন্তু মেঘালয় আৰক্ষীয়ে নিৰাশ কৰিলে নিৰ্যাতিত যুৱতী কেইগৰাকীক। আমি পলাই আহিছোঁ, অলপ আগত আৰক্ষী চকী আছে, তেওঁলোকক আমি কমপ্লেইন কৰিলোঁ যে আৰক্ষী চকী আছে, তালাচী চকী, তেওঁলোকক আমি ভয় খাইছোঁ, বহুত ভয় খাইছোঁ আমি। তাৰপিছত আহি কিনে আমি তেওঁলোকক ক'লোঁ যে হেৰি ছাৰ, এনেকুৱা এনেকুৱা আমাৰ লগত হৈছে, কিন্তু তেওঁলোকে আমাক কোনো গুৰুত্ব দিয়া নাই। মেঘালয় পুলিচে কৈছে যে তোমালোকে চাগে মানে চিনাকি আছিলে। অৱশেষত যুৱতী চাৰিগৰাকী যোৰাবাট থানাত উপস্থিত হৈ দাখিল কৰিলে এখন এজাহাৰ। সেই এজাহাৰৰ ভিত্তিত গোচৰ ৰুজু কৰি দুৰ্বৃত্তকেইটাৰ সন্ধানত তৎপৰ হৈছে মহানগৰ আৰক্ষী। ঘটনাস্থলীৰ কাষতে যিহেতু এখন ধাবা আছিল, গতিকে ধাবাখনৰ CCTV ভিজুৱেল সংগ্ৰহৰো চেষ্টা চলাইছে আৰক্ষীয়ে। মেঘালয় আৰক্ষীৰে যোগাযোগ অব্যাহত ৰাখিছে মহানগৰ আৰক্ষীয়ে। तो अभी इन्वेस्टिगेट कर रहे हैं, बट सिंस द प्लेस ऑफ अकरेंस ये मेघालय में पड़ेगा, तो विल ट्राई एंड कोऑर्डिनेट विद द काउंटर पार्ट एंड विल ट्राई टू लुक इनटू लाइक कौन है कौन नहीं है। देयर इज अ होटल आसपास में, एक वुडलैंड होटल था, तो लेट अस सी इफ वी कैन फाइंड समथिंग फ्रॉम देयर और समथिंग। নারী নির্যাতনের বিরুদ্ধে মুখ্যমন্ত্রী আর আরক্ষী সঞ্চালক প্রধানগী কঠোর হওয়া সময়তে সুবুরিয়া রাজ্যের রাজপথের উপরতে যুবতীক আক্রমণের বলি হওয়া ঘটনায় স্বাভাবিকতে স্তম্ভিত করে তুলিছে প্রতিজন অভিভাবক। ক্যামেরা পার্সন তপন দাসর সহযোগত ভাস্কর জ্যোতি হাজরিকা আর আশ্রার আনসারী, নিউজ 18 নর্থ ইস্ট।